নমস্কাৰ বন্ধু বান্ধৱীসকল, হিতামিক্স ভিডিঅ' চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ এয়া চাউলৰ পিঠাগুড়িৰ ইমান সুন্দৰ কোমল পিঠা। আপোনালোকে কি পিঠা বুলি কয় নাজানো, আমি খোলা চাপৰি পিঠা বুলিও কয়, কিন্তু এইটো অকণমান বেলেগ ধৰণে বনাইছোঁ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, বহুত ছফ্ট হয়। ৰুটিৰ লগত যেনেকৈ চব্জি খায় ঠিক তেনেদৰে এইটো খাব পাৰিব। ইয়াক ধোচা বুলিও কয় বহুতে। এতিয়া মই চাউলখিনি দেখুৱাইছোঁ। এয়া মই চাউল লৈছিলোঁ, বেছি লোৱা নাই, আধা কেজি চাউল লৈছোঁ। চাউল আৰু এয়া নাৰিকল আৰু এয়া হৈছে মচুৰ দালি, গোটেইখিনি মই তিয়াই থৈছিলোঁ, চাউল আৰু মচুৰ দালিখিনি। তাৰপিছত মই এইখিনি ভালদৰে ধুই লৈছোঁ। এতিয়া মিক্সাৰত এইখিনি একেলগে মই পিচি ল'ম। আপোনালোকে চাই থাকক কেনেকৈ মই কৰোঁ, গোটেইখিনি আপোনালোকক দেখুৱাইছোঁ। বহুত ধুনীয়া হয়, চাটনিৰ সৈতে নহয় আপোনালোকে চব্জিৰ সৈতেও খাব পাৰিব। এইটো ৰাতিপুৱাৰ ব্ৰেকফাষ্টৰ নিচিনাই হ'ব। এয়া পিছা হৈ গৈছে, দেখা পাইছেনে? এতিয়া মই আকৌ অলপ আছিলে, এইখিনিও পিচি ল'ম একেলগে। গোটেইখিনি একেলগে দি দিছোঁ, চাউল, নাৰিকল আৰু এইফালে মচুৰ দালিখিনি। বহুতে চফ হয়, তেলো দিব নালাগে, ধুনীয়া ব্ৰেকফাষ্ট হয় এইটো। চাউলৰ পিঠাগুড়ি যিহেতুকে অনিষ্টও নকৰে। ইয়াতে মচুৰ দালি দিয়াৰ কাৰণে পিঠাটো বহুত কোমল হয়, খাবলৈও ধুনীয়া হয়। আপোনালোকে অকণমান নিমখ দিব ইয়াতে, মই বেলেগ একো দিয়া নাই, অকণমান নিমখ দিছোঁ ইয়াতে। এতিয়া এইখিনি হৈ গ'ল, মই পেনখন বহাই দিছোঁ। এয়া মই ৰৈ যোৱা নাৰিকলখিনিও এনেদৰে পিচি লৈছোঁ মিক্সাৰত। এতিয়া মই এয়া দেখিছেনে, এনেদৰে ইয়াতে পেনখনত বহুৱাই দিছোঁ। আপোনালোকে অকণমান পাতল কৰি দিব পাৰে, ডাঠ হ'লে খাই বেছি ভাল লাগে, বেছি চফ হয়, আৰু পাতল হ'লেও বেয়া নালাগে। এয়া মই বনাই আছোঁ। হঠাতে মোৰ ইনভাৰ্টাৰ আৰু লাইটৰ কানেকশ্যনটো হঠাতে বন্ধ হৈ গ'ল। সেইকাৰণে আজি মই পিঠাখিনি ভালদৰে ভিডিঅ'টো কৰিব নোৱাৰিলোঁ, আন্ধাৰ হৈছে। কেণ্ডেলৰ সহায়তহে মই বনাইছোঁ এই পিঠাখিনি, সেইকাৰণে কালাৰিং দেখাইছে, কিন্তু এইটো বগা হৈছে। বগাই হৈছে পিঠাকেইখন, কিন্তু ইয়াতে যিহেতু কাৰেণ্ট নোহোৱা হৈ গ'ল, কাৰেণ্ট গ'ল আৰু বহুত বতৰ বেয়া আছিলে, সেইকাৰণে ইনভাৰ্টাৰৰ কিবা অকণমান বিজুতি ঘটিলে, সেইকাৰণে ইনভাৰ্টাৰো বন্ধ হৈ থাকিলে। সেইকাৰণে মই ভিডিঅ'টো কেণ্ডেলৰ সহায়তে বনাব লগা হ'ল। কেণ্ডেলো ইমান ভালকৈ পোহৰ নাহে, সেইকাৰণে পিঠাখিনি অকণমান ৰঙা যেন দেখা হৈছে, কিন্তু ৰঙা হোৱা নাই। এয়া এনেদৰে বহুৱাই আপোনালোকে নাৰিকল ওপৰত দিও খাব পাৰে, আৰু নিদিলেও এনেকৈ চিম্পুলকৈ বনাব পাৰে। বহুত ধুনীয়া লাগে, চফো হয় আৰু খায়ো ভাল লাগে। মই তেল দিয়াই নাই, ইয়াত ব্যৱহাৰ কৰাই নাই, আপোনালোকে দেখা পাইছেই চাগে। এনেদৰে পেনখনত প্ৰথমতে আপোনালোকে অকণমান দি এনেকৈ সানি ল'ব পাৰে, যিহেতু পেনখন গৰম হোৱাৰ পিছত অকণমান লাগিব পাৰে, কিন্তু এবাৰ দিলে হৈ যায়, আৰু ক'তো তেল ব্যৱহাৰ কৰিব নালাগে। এনেদৰে মই বহুৱাই দিছোঁ। তাৰপিছত আপোনালোকে নাৰিকল দিলেও দিব পাৰে, ইয়াতে নিদিলেও নাই, চাটনিৰ লগত খাব পাৰিব। মই কোনোবাখনত দিছোঁ নাৰিকল। এয়া নাৰিকল দি আছোঁ। এতিয়া কেইখনমান নাৰিকল দি বনালোঁ আৰু কেইখনমান নাৰিকল নিদিয়াকৈ বনালোঁ। আশা কৰোঁ আপোনালোকেও এনেদৰে বনাব আৰু ভাল পাব। কেইখনমান নাৰিকল দি বনাইছোঁ, সেইকাৰণে মই বাৰে ভিডিঅ'টোত খোলাই দেখুৱাই আছোঁ। কেইখনমান নাৰিকল নিদিয়াকৈ বনাইছোঁ। নাৰিকল দিয়াকেইখন মই এনেদৰে অকণমান ভাজ কৰি পাটিচেপেটাৰ পিঠাৰ দৰে এনেদৰে বনাই দিছোঁ, যাতে নাৰিকলখিনি পৰিও নাযায়, খাবলৈ ভাল হয়।
এনেদৰে মই কৰচাৰ সহায়েৰে এনেদৰে দিছোঁ। এয়া এইখিনি হৈ গৈছে আৰু আছে বনাব। মই পিছত এইখিনি বনাই থাকিম, আপোনালোকক দেখুৱাবৰ কাৰণে এইখন দেখুৱালোঁ। এয়া দেখিছেনে কিমান কোমল হৈছে, কিমান পাতল, অকণমান পাতলকৈও বনাব পাৰে, হ'লেও ডাঠকৈ হ'লেও খাই বেয়া নালাগে। এয়া ইমান চফ্ট হৈ গৈছে। চাটনিৰ সহায়ত খাব পাৰিব ব্ৰেকফাষ্ট কৰিও। তো ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব। আৰু যিসকল নতুন ভিউৱাৰ্ছ হয়, মই এনেদৰে মাজে মাজে ৰেচিপিৰ ভিডিঅ' লৈ আহোঁ আৰু মই বিয়াৰ ভিডিঅ', ভ্লগ ভিডিঅ' মই বনাওঁ ক'ৰবাত গ'লে। আপোনালোকে ভিডিঅ'বোৰ চাব। আৰু মোৰ ঘৰত পেৰট আছে, পেৰটৰ ভিডিঅ'ও মই মাজে মাজে দিওঁ। আপোনালোকৰ যিসকল নতুন ভিউৱাৰ্ছ হয়, মোৰ ভিডিঅ'বিলাক চাই ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগুৱাই যোৱাত সহায় কৰিব। এয়া মাজে মাজে মই ৰেচিপিৰ ভিডিঅ' প্ৰায়ে লৈ আহোঁ। পিঠাখিনি ধুনীয়া বগা হৈছে, কিন্তু হঠাতে কাৰেণ্ট আৰু ৱাইফাই নহয়, ইনভাৰ্টাৰৰ যোগাযোগ বন্ধ হৈ গ'ল। সেইকাৰণে মই এয়া দেখিছেনে বগাই হৈছে, মই টৰ্চ মাৰি দেখুৱাইছোঁ, কিন্তু পিঠাখিনি কালাৰিং দেখা হৈছে। ভিডিঅ'টো ইমানতে শেষ হ'ল। ধন্যবাদ।